নমস্কাৰ ছাৰ বাইদেউসকল আপুনি যদি অসম চৰকাৰৰ অধীনৰ যিকোনো বিভাগৰ চৰকাৰী কৰ্মচাৰী তেনেহ'লে আপোনাৰ পদোন্নতি সম্পৰ্কে গুৰুত্বপূৰ্ণ কেবিনেট সিদ্ধান্ত এটা প্ৰকাশ পাইছে আৰু আমি সেয়া আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ ছাৰ বাইদেউসকল আপোনালোকে যিহেতু চৰকাৰী চাকৰিত যোগদান কৰিছে তেনেহ'লে পৰ্যায়ক্ৰমে আপোনালোকে পদোন্নতি পাবই লাগিব নাইবা প্ৰতি দহ বছৰ পিছত যদিহে আপোনালোকক পদোন্নতি দিয়া নহয় তেনেহ'লে আপোনালোকে এটাকৈ টাইম স্কেল লাভ কৰিব আৰু সেয়েহে আপোনালোকে যিহেতু চৰকাৰী চাকৰিয়াল সেয়েহে আপোনালোকৰ কাৰণে পদোন্নতি সম্পৰ্কীয় সেই গুৰুত্বপূৰ্ণ খবৰটো চোৱাৰ আগতে এটা অনুৰোধ যিসকল ছাৰ বাইদেউৱে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকৰ প্ৰতি আমাৰ অনুৰোধ অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব কিয়নো আমাৰ চেনেলটোৰ জৰিয়তে আপোনালোকে সদায় চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহে লাভ কৰিব ছাৰ বাইদেউসকল আপুনি যিহেতু চৰকাৰী চাকৰিয়াল তেনেহ'লে আপুনি পদোন্নতি পোৱাৰ অধিকাৰ আপোনাৰ আছে সেয়া নিয়ম আৰু সেই সম্পৰ্কে কেবিনেটে লোৱা শেহতীয়া সিদ্ধান্ত এটা আমি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ এয়া চাওক আপোনালোকে দেখিবলৈ পাইছে আৰু য'ত উল্লেখ আছে যে পদোন্নতি সংৰক্ষণৰ পৰ্যালোচনা মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়দান সন্দৰ্ভত পদোন্নতি সংৰক্ষণৰ চৰকাৰী নীতিৰ পৰ্যালোচনা বিষয়ৰ খচৰা কাৰ্যালয়ৰ স্মাৰণ পত্ৰ অনুমোদন আৰু লগতে ওপৰৰ কথাখিনিৰ সন্দৰ্ভত পূৰ্বৰ কেবিনেট বৈঠকে তলতে সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকে ইয়াত চাব ইয়াত লক্ষ্য কৰিব এয়া আমি আপোনালোকক দেখুৱাইছোঁ পোনে পোনে তাত লিখা আছে ভাৰত চৰকাৰৰ নীতি অনুসৰি গুৰু বি চি আৰু ডি সেৱাৰ বাবে জ্যেষ্ঠতাৰ ভিত্তিত পদোন্নতি লাভ কৰিব তাৰমানে আপুনি যদি অসম চৰকাৰৰ অধীনৰ বি চি নাইবা ডি গ্ৰেডৰ চৰকাৰী কৰ্মচাৰী তেনেহ'লে আপোনালোকে জ্যেষ্ঠতাৰ ভিত্তিত আপোনালোকে পদোন্নতি লাভ কৰিব আপুনি কেতিয়া জইন কৰিছে আৰু সেই চাকৰিৰ কাৰ্যকাল কিমান বছৰ হৈছে আৰু সেয়েহে যদি আপোনাৰ কাৰ্যালয়ৰ আপুনি জ্যেষ্ঠ হয় তেনেহ'লে সেই অনুপাতে আপোনালোকে পদোন্নতি লাভ কৰিব লগতে আমি আপোনালোকক জনাবলৈ ওলাইছ পদোন্নতি পোৱাৰ অধিকাৰ আপোনাৰ আছে যদিহে আপোনাক চৰকাৰে পদোন্নতি নিদিয়ে তেনে ক্ষেত্ৰত এটা নিয়ম আছে দহ বছৰ পিছত আপোনালোকে পদোন্নতি পাব আৰু যদিহে পদোন্নতি নাপায় তেনেহ'লে দহ বছৰ পিছত আপোনালোকে একো একোটাকৈ টাইম স্কেল লাভ কৰিব টাইম স্কেল লাভ কৰাৰ পিছত আপোনাৰ চেলাৰী ঘৰ ভাড়া এইবোৰ আপোনাৰ বৃদ্ধি পাব আৰু আমি আপোনালোকক সেই টাইম স্কেলৰ বিষয়ে এই চেনেলত ভিডিঅ' দিছোঁ এয়া আই লিংকত আপোনালোকে টাচ কৰি টাইম স্কেল মানে কি সেই সম্পৰ্কে চাব পাৰিব স্যে আশা রাখি আপনাদের টাইম স্কেন আৰু পদোন্নতির বিষয়ে জানি পাব সিডিও আগলৈকে শেয়ার করব আনহাতে সরকারি কর্মচারী আৰু পেনশনার সকলের জড়িত শেহতায় সর মতো থকাৰ পাবল আমার চ্যানেল সাবস্ক্রাইব কৰিবলৈ ভিডিওটি চার বেশ ধন্যবাদ